নমস্কাৰ এটি বাতৰিলৈ আপোনালোকক স্বাগতম ষ্টুডিঅত মই প্ৰাঞ্জল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদমেল সম্বোধন কৰি আছে ৰাম মন্দিৰ মুকলিক লৈ সংবাদমেল লগতে আন কেতবোৰ বক্তব্য আগবঢ়াইছে তেওঁ আমি পোনপটে এখন প্ৰচাৰ আগবঢ়াইছোঁ আপোনালোকে কেতিয়াবা মোৰ লগত যাবচোন মা আৰু ছোৱালীবিলাকে যিটো মৰম কৰিব যিটো চুমাৰ পৰা আৰম্ভ কৰি আশীৰ্বাদৰ পৰা দুৱাৰ পৰা কাৰণ এই চৰকাৰখনে মহিলাৰ উন্নয়নৰ কাৰণে কাম কৰি আছে আৰু একক্ৰছ কাষ্ট এণ্ড কমিউনিটি কওক এটা কি গুৱাহাটী খুলিছিলে এইটো এটা কি বস্তু ওলালে নেশ্যনেল হাইৱেটো গুৱাহাটীৰ মাজেদি নহয় নেকি কি ধৰণে এটা ৰাস্তা এটা খালি আমি চেঞ্জ কৰিছোঁ বোলাই দিলে গুৱাহাটীৰ মাজে এ বাবা ইয়াতে মেডিকেল কলেজ আছে ইয়াতে নাৰ্ছিং কলেজ বোলে নাড্ডা গৈছে নাড্ডাটো গাড়ীৰ পৰা এক মুহূৰ্ততো নামা নাই কি যেন কম্পেৰিজন কৰে গেষ্ট হাউচত গাড়ীত উঠিছে কলাক্ষেত্ৰত গাড়ীত নামিছে ফুটপাথৰ পৰা কোনোবা মানুহে ৱেভ কৰিছে এইটোতো কোনো পদযাত্ৰা কৰা নাই জে পি নাড্ডাই এনেই এনেই কিছুমান কথা উলিয়াই থাকে নাড্ডাক দিছে আৰে নাড্ডাক কি দিছোঁ নাড্ডা গাড়ীত বহিছে গেষ্ট হাউচৰ ওপৰত নাড্ডা যি কলাক্ষেত্ৰত নামিছে মাজত ক'ৰবাত এক জেগাত তেওঁ গাড়ীৰ পৰা নামিছে নেকি এতিয়া মই গ'লেও ফুটপাথত মানুহ থাকে সেইটোতো সেইটোতো কোনো সেইটোতো ৰোড শ্ব' নহ'ল কিন্তু যদি নাড্ডাজী নামি গ'লহেঁতেন খানাপাৰা আপোনালোকে চাওক কিছুমান বস্তু খুব মনোযোগেৰে চিন্তা কৰক 9:30 বজাত পাৰ্মিশ্যন খুজিছে স্কুল হয়নে নহয় এইটো সময়ত কলেজ হয়নে নহয় সেইটোতো মই কংগ্ৰেছক ভালৰ কাৰণে এডভাইচ দিছোঁ যে এনেই ভোট নিদিয়ে আৰু এইবিলাক কৰিলে আৰু নিদিব মানুহে এতিয়া আপোনালোকে উলিয়াই দিলে গুৱাহাটীৰ মাজেদি মই কিবা এনেকুৱা কৈছোঁ নেকি যে ব্ৰহ্মপুত্ৰৰ মাজে উঠি পেলাই জাহাজেদি পাৰ হৈ যাওক গুৱাহাটী টাচ নকৰিব নেশ্যনেল হাইৱেটো গুৱাহাটী নহয় নেকি এইটোতো ৰিং ৰোড হৈ গ'ল এতিয়া এনেকৈ আপোনালোকে শব্দ কিছুমান উলিয়াই দিছে মই কৈছোঁ যে এই জি এছ ৰোডটো ব্যৱহাৰ নকৰিব যে জি এছ ৰোড আৰু চানমাৰী ৰাস্তাটো দুটা ৰোড এভইড কৰিব দিছোঁ গুৱাহাটী এভইড কৰিব দিয়া নাই যে ড'ন ইউজ জি এছ ৰোড এণ্ড জি এন বি ৰোড ইয়াতে আপোনালোকৰে কষ্ট হ'ব পিছত মানুহে তেওঁলোকক গালি পাৰিব জোৰ কৰি আহিলেতো মই একো নকওঁ মই আগতে কৈছোঁ যে মই আৰু তাতে পুলিচ ৰখাই তেওঁলোকক ৰখাই মই তামাচা নকৰোঁ আই উইল ৰেজিষ্টাৰ কেছ অঁ আৰু তেওঁলোকৰ যি দুজন ৰেলীটোৰ ইনচাৰ্জ আছে মিষ্টাৰ বাইজু আৰু এজন তেওঁলোকৰ ওপৰত আকৌ কেছ ৰেজিষ্টাৰ কৰিম যদি গুৱাহাটী দি যায় মাজেদি মানে জি এছ ৰোডে দি যায় বাকী নেশ্যনেল হাইৱে যিমান মানুহ আনে ইভেন নেশ্যনেল হাইৱেও 9:30 বজাত কি অৱস্থা হৈ থাকে আপোনালোকে কওকচোন গড়চুক গড়চুক আই এছ বি টি কি অৱস্থা হৈ থাকে ছানডে হ'লে মই এলাউ কৰি দিম কোনো কথা নাই চাওক এতিয়া ৰাহুল গান্ধীয়ে কংগ্ৰেছে ইমান দিন হিমন্ত বিশ্ব শৰ্মাক ভয় কৰি আছিলে এটা মোৰ যে বাচ্চা দুটাকো ভয় কৰে মই প্ৰথম গম পালোঁ সিহঁতেতো ফিউচাৰত ৰাজনীতিত নাহে কিয় ইমান ভয় কৰি আছে মোৰ বাচ্চাকো গালি দি আছে আৰে মোৰ বাচ্চা কি ৰাজনীতিত আহিব নেকি ইমান দিন মই ভাবিছিলোঁ যে হিমন্ত বিশ্ব শৰ্মাক ভয় কৰে এতিয়া মোৰ যে বাচ্চা দুটাকো ভয় কৰে মইতো এইটো গম পোৱা নাছিলোঁ বোলে বাচ্চাই কৰাপ কৰিছে বাবা ই ল পঢ়ি আছে ক'ৰ কৰাপশ্যন কৰিব সুযোগ পাইছে চাই এতিয়া প্ৰথম দেখিলোঁ যে ৰাহুল গান্ধী পেহলেতো মুচছে ডৰতা থা আমি মেৰা বাচ্চা চে ভি ডৰনা শুৰু কৰি দিওঁ এইটো কি আছে মই ক'ব নোৱাৰোঁ আরে বাবা মাই ফ্যামিলি ইজ ডান হোয়া ইফ ইউ আর আস্কিং ইনভেস্টিগেশন এগেনস্ট নিউজ লাইভ দেন আস্ক এগেন প্রতিদিন অলসো আস্ক এগেন ডি ওয়াই অলসো আস্ক এগেন প্রাগ অলসো সো সিবিআই ডাইরেক্টর উইল পুট হিম কোয়েশন দ্যাট ইফ ইউ আর আস্কিং ইনভেস্টিগেশন এগেনস্ট ওয়ান টিভি চ্যানেল দেন হোয়াই নট আদার টিভি চ্যানেল দ্যাট কোয়েশন শুড হ্যাভ বিন আস্কড বাই সিবিআই টু রাহুল গান্ধী এডভাৰ্টাইজটো একেকেইটাই পায় ইয়াতো আমূল তাজা চলি থাকে তাতো আমূল তাজা চলি থাকে ক'ৰবাততো নিউজ লাইভত বেলেগ এডভাৰ্টাইজ নচলে এইবিলাক পাগলপন হয়
একো নাই পাগলপন ভাবে হিমন্ত বিশ্ব শর্মায় ভয় খাব এইটো আৰু এইটো বাচ্চা হয় দুলদানি লৈ মই থৰে আছো বাবা বিকজ দে ফিল দেট আই হেভ বিকাম ভেৰি বিগ নাও নহ'লে অসমৰ চি এম এখন সৰু ৰাজ্যৰ চি এম এখন ৰাহুল গান্ধীৰ মুখতো ওলাব লাগে নেকি কাহা মে কাহা গান্ধী ফেমিলি একদিন মেৰা জীৱন মে এচা ভী হতে থে উনলোকে এপইণ্টমেণ্ট কে লিয়ে হামলোক সাত সাত দিন কেম্প ভি কৰতে থে ইতনা বড়া মানতে থে অভি ও মেৰা ষ্টেণ্ডাৰ্ড মে আ গিয়া হে তো ইয়ে তো মেৰা বিজয় হে যেতিয়া রাহুল গান্ধী হামারে খিলাফ বলতে হে তো ইয়ে তো হামারা বিজয় হো জাতে হে না কি ভাই হাম এতনা অভি হামারা স্ট্যান্ডার্ড এক আসাম কা সিএম লোক নাম ভি নেই জানতে থে অভি আপকা জবান মে মেরা হি নাম হে তো মেরা ফ্রি পাবলিসিটি কে লিয়ে উনকো ধন্যবাদ আর কিয়া কর সকতে মধ্যপ্রদেশর কি আহিলে রাজস্থানত কি আহিলে তো সেকারণে আর কার্ফিউ জায়গার রেলি করে কি লাভ আছে খালি তো লক্ষিমপুর লক্ষিমপুর কার্ফিউ টাইপ হয়েছিলে লিডার আহিলে রাস্তাত উলাই লিডার আহিলে দোকান টোকান বন্ধ করে পলুয়া এইটা তো মই প্রথম দেখিছো আরে এইটা বাচ্চা লড়াই পোস্টার ব্যানার ফালি থাকে এইটো আর এনি পোস্টার ব্যানার ইউ পুট ইন এনি প্লেস উইদাউট পারমিশন ঘর মালিক এত ভাঙি দিবই নাও এডেজ ল হ্যাজ চেঞ্জ বিফোর পোস্টিং পোস্টার এন্ড ব্যানার ইউ হ্যাভ টু টেক পারমিশন দ্য ল হ্যাজ চেঞ্জ ইন এ মিউনিসিপ্যাল এরিয়া ইফ ইউ ওয়ান্ট টু পুট এন্ড পোস্টার ইউ হ্যাভ টু টেক পারমিশন ফ্রম মিউনিসিপ্যাল বোর্ড ইফ ইন এনি প্রাইভেট রেসিডেন্স ইন ফ্রন্ট ইফ ইউ ওয়ান্ট টু পুট জেসে এটা হামলোক অভি কমল কা অঙ্কন কর রা হ ঘর কা মালিক সে লিখিত ইজাজত লেকে কর রা হ ইউ আস্ক দেম ডু দে হ্যাভ পারমিশন টু পুট পোস্টার কিসি কা ঘর মে যাকে পোস্টার সামনে লাগা দেগা ঘর কা মালিক পাগল হুয়া হ্যা ক্যা রাহুল গান্ধী কা পোস্টার সামনে লেকে ঘর কো সজায়েগা ও তো তোড়েগা হি পোস্টার লেকিন হামারা পার্টি কা লোক নেই তোড়া হে ও ঘর কা মকান কা মালিক নে তোড় দিয়া ভাই अगर आज नरेंद्र मोदी का जगह में राहुल गांधी का पोस्टर सामने होगा तो वो घर का क्या होगा घर में तो कोई शादी भी करने नहीं आएगा ना वो तो जेनुइन बात है घर में बेटी बेटी बच्चा है तो वो घर में कोई शादी भी नहीं करेगा उनका पोस्टर देखने से तो लोग तो पोस्टर तोड़ेगा ही लेकिन सरकार ने कुछ नहीं किया एंड बीजेपी ने कुछ नहीं किया घर मकान का मालिकों ने दुकान का ओनर्स ने হামারা সামনে কেউ লাগায় বিনা মুসকো পুসকে দ্যাটস বিটুইন কংগ্রেস এন্ড দেম উই হ্যাভ নাথিং টু ডু হব এপিএসসিত বিশেষকে এবার বহু দরিদ্র শিক্ষার্থী উত্তীর্ণ হয়েছে আর আসাম পুলিশের কমান্ডত আমি যাকালি তা দেখিছো বহু দুখিয়া ঘরের লড়াছলী চাকরি পেয়েছে আর আপনার প্রশংসা করেছে সব আসাম ইজ ইন নাও অন এ ট্রান্সফরমেটিভ জার্নি I will narrate my own experience. When I was education minister, one day I call a meeting of inspector of schools. And I ask them that why you take money? Apnalke jare tare pra kyo poisa loy? Then meeting was over. During lunch time, a particular boy who studied in my college, he came near to me, he said, Sir, I paid 25 lakhs for this job and I taken that on loan from someone on 10% interest. So, mujhko to paisa bhi return karna hai. To agar main paisa nahi kamaunga to return kaise karunga? So, ahomot sarkari sakori namor durniti to eta institutionalized asil. Prathom jetia moye iyate arambho koru তেতিয়া আমাৰ দুই এজন পিছৰ ঘটনা আপোনালোকে পেপাৰত দেখিছে তাৰ ফলবিলাক আমাৰে দুই এজন চিনাকি মানুহে কয় যে দহটা চাকৰি মোক দি দিয়ক বোলো দহটা মানে কাৰ ঘৰৰ কোনোবা আছে নেকি বোলে নহয় দহটা তাৰমানে ইট ৱাজ লাইক এ
ডিস্ট্রিবিউশন অফ ওয়েলথ কি দশটা দিলে পাঁচ লাখ করে তুলব তার পঞ্চাশ লাখ হয়ে গেল তারপর আর স্যার আপনার দিগদার নকর এনেকা একটা পরিবেশ আছে আর আজি আপনাদের চাও কালি কামাণ্ডোর দরিদ্র মধ্যবিত্ত এপিএসসি দরিদ্র মধ্যবিত্ত আর বহুতে আমাক একিউজ করে মেরিটর লগতো আমি রাজনীতি নকরো ইভেন দ্য ফার্স্ট পজিশন ওয়াজ টেকেন বাই মুসলিম গার্ল হুয়েন আই ওয়াজ কামিং ব্যাক টু দ্যাট গার্লস থিং এগেইন দ্য ফার্স্ট পজিশন ওয়াজ টেকেন বাই মুসলিম গার্ল আই কুড হ্যাভ টেল এপিএসসি মেম্বার কি অলপ ইন্টারভিউ এক নম্বর কম দি দিয়ক অন্তত ফার্স্ট পজিশন তো দিব না লাগে বাট মইতো কথাই পাতা নাই আজি পাঁচ মাহ হল এপিএসসি চেয়ারমেনের লগত দ্য মুভমেন্ট মেইনস আরম্ভ হয়েছে রিজাল্ট দিছে যা কালি মই ফার্স্ট লগ পাইছো মই ফোনতো কথা পাতা নাই কিয় উই আর মেইনটেইনিং এ সেনসিটিভিটি যে অসমত দুখিয়া আর মধ্যবিত্ত লড়াই সরকারি চাকরি পাব লাগে আর আজি আপনাদের চাওক লাহে লাহে নতুন লড়াবিলাকে টাকা পয়সা অফিস নলওয়া হয়েছে যাক নতুন লড়াই চাকরি করেছে সিহতি টাকা পয়সা নলয় এতিয়া নতুন সাব ইন্সপেক্টর বিলাকক দেখিব সিহতি টাকা পয়সা নলয় লড়াবিলাক স্মাইলিং ফেসত থাকে আপনার এতিয়া পুলিশ বলে কলে আপনাদের সুদিব পারে যে তিন বছর আগের পুলিশ না এতিয়ার পুলিশ তোর কেতিয়া চাকরি হয়েছে ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল বাতরিয়া पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम hey! पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम सिया विश्व कल्याण बलराम राम सिया राम सिया राम राम सिया राम सिया विश्व कल्याण बलराम राम सिया राम सिया তরস গে আয়ে গা তো বিশ্বাস না আব জো
गाए जिसके लिए मन में करुणा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में कर जाएगी राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम ভারতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम किया विश्व कल्याण बड़ा राम सिया राम सिया राम राम सिया राम किया विश्व कल्याण बड़ा राम सिया राम सिया जिसके लिए मन में करुणा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में कर जाएगी राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण আপোনালোকে চাই আছে নিউজ এইটিন অসম নর্থ ইষ্টৰ এতিয়াৰ বিশেষ সম্প্রচার আৰু আমি ৰাম মন্দিৰৰ ওপৰত অলপ আলোচনা কৰিম কাৰণ ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা কাইলৈ হ'ব আৰু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ এই শুভ ক্ষণত সকলোৰে মন প্ৰাণ উঠলি উঠিছে এই সন্দৰ্ভতে আমি বিতংভাৱে আলোচনা কৰিম লগতে অযোধ্যাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম জয় শ্রীরাম আর সনাতনী
সভ্যতার এই পাঁচ হাজার বছরীয়া সভ্যতার জয় জয়কার হয়েছে আকো এবার। আমি ধারাবাহিকভাবে নিরন্তর গতিত এই সম্প্রচার আগবাই আছো, অযোধ্যার পৰাও পোনপটীয়া সম্প্রচার দেখাই আছো। আমার সতীর্থ সাংবাদিক গীতাশ্রী তাত আছে, সিনিয়র কেমেরা পার্সন প্রভাস সিংও তাত আছে, আর আমার স্টুডিওর মজিয়াতেও বহুকেইগৰাকী অতিথি এইকেইদিন আহি আছে এই বিষয়বোর উপর আলোচনা করবলৈ। স্টুডিওত দুজন বিশেষ অতিথি আছে, মই চিনাকি করে দিব বিচাৰিছো। ভারতীয় জনতা পার্টির মুখপাত্র জয়ন্ত গোস্বামী ডাঙরিয়া আছে, মই জয়ন্ত গোস্বামী ডাঙরিয়াত স্বাগতম জানাইছো। রাজনৈতিক বিশ্লেষক শিব শর্মা ডাঙরিয়া আছে, স্বাগতম জানাইছো। আর আমার সতীর্থ সাংবাদিক গীতাশ্রী বর্তমান অযোধ্যার পৰা লাইভত আছে। মই স্টুডিওলৈ আহিম, তার পূর্বে অযোধ্যার পৰা পোনপটীয়া সম্প্রচার আগবাব বিচাৰিছো। গীতাশ্রী, আপনার পিছত বহুত মানুষ দেখা পাইছো, আপনার আশেপাশে বহুত মানুষ দেখা পাইছো, কোনটো ঠাইত উপস্থিত আছে আপনি অযোধ্যার? মই এই মুহূর্তত হনুমান গাড়ীত উপস্থিত আছো। যেহেতু কোৱা হয় যে ৰামৰ দৰ্শন কৰাৰ পূৰ্বে হনুমানৰ দৰ্শন কৰি যোৱা এই ধৰণৰ এটা নিয়ম আছে, আৰু এই হনুমান গাড়ীৰ যি পুৰণি মন্দিৰ, যথেষ্ট শতিকা পুৰণি মন্দিৰ বুলি কোৱা হয়, এই মন্দিৰৰ নিজৰ এটা মহত্ব আছে। আৰু মোৰ সৈতে যিগৰাকী ব্যক্তি আছে এই মুহূৰ্তত, তেওঁ অসমৰ গুৱাহাটীৰ পৰা আহিছে। তেখেতৰ সৈতে প্ৰথমে আমি কথা বতৰাখিনি হৈ লওঁ। আপুনি, আমি গম পালো আচলতে প্ৰাঞ্জল আপোনাৰ সৈতে সংযুক্ত হোৱাৰ পূৰ্বে আমি দুয়োগৰাকীয়ে কিছু কথা পাতি আছিলো, তেখেতক লগ পালো। আমি গম পালো যে আপুনি ইয়াৰ আগতেও আহিছিলে আৰু এতিয়া আহিছে। মই 1992 ডিচেম্বৰত মই ইয়াত আহিছিলোঁ, তাৰপিছত ইয়াৰ পৰা সিদিনাই আমি ৰিটাৰ্ণ কৰিছোঁ। ইয়াত বহুত প্ৰব্লেম আছিলে, গতিকে এতিয়া মই নতুনকৈ আকৌ এই ৰাম মন্দিৰৰ কাৰণে আহিছোঁ। বিৰাট ভাল লাগিছে, আমাৰ সনাতনত এটা ঠাই হয়, গতিকে এইটো দৰ্শন পাই মই বহুত ধন্য। আৰু আপোনাৰ নিউজ 18ৰ হেৰি কৈ আহি পেলাই মই বিৰাট ভাল লাগিলে, বিৰাট ধন্যবাদ দিব পাৰোঁ যে আপুনি ইমান কিবা কভাৰেজ কৰি আছে, এইটো ভাল। আমি কৰি আছোঁ বাৰু কভাৰেজ, আমি দেখুৱাবলৈ যিমান চেষ্টা কৰিছোঁ, যত্ন কৰি আছোঁ যে আমাৰ দৰ্শকক আমি দেখুৱাবলৈ পাৰোঁ যে ইয়াত আচলতে কেনেকুৱা এটা পৰিৱেশ। আপুনি গুৱাহাটী ক'ৰ পৰা আহিল? মই খানামুখ, গুৱাহাটী খানামুখ, লোকেশ্বৰ খানামুখৰ পৰা আহিছে। ইয়াত আহি আপুনি কিমান দিন হ'ল বা কেনেকুৱা দেখিছে? ইয়াতো ছিকিউৰিটিৰ ব্যৱস্থাও খুব সুন্দৰ, আমি ঠায়ে ঠায়ে দেখিছোঁ। বিৰাট ধুনীয়া, ইয়াত আহি মোৰ ইমান ভাল লাগিছে, কোনো প্ৰব্লেম নাই। আৰু প্ৰত্যেকটা মন্দিৰ দৰ্শন কৰিছোঁ, যোৱাকালি মই হেৰিটো গৈছোঁ, যিটো মেইন নতুন মন্দিৰতো মই গৈছোঁ যোৱাকালি, গৈ পেলাই আহি পেলাই মই এনেকৈ মানে দৰ্শনবিলাক কৰি আছোঁ, বিৰাট ভাল লাগিছে। আৰু আপোনালোকক ধন্যবাদ দিওঁ যে আজি আমি আপোনাক দেখা পাইছোঁ ইয়াত আহি পেলাই। আমি এটা গোটেই মানুহ মিলি পেলাই, আমাৰ হিন্দু যিমান মানুহ আছে, সনাতন যিবিলাক, সনাতনৰ লগত আমাৰ নিজৰ চব হয়, নিজৰেই আমাৰ চব একেই পৰিয়ালৰ মানুহ, গতিকে আমি ইউপিত আহিলেও আমি একেই পৰিয়াল হয়, তাত গ'লে একেই পৰিয়াল, আমি একেই ঘৰৰ পৰা ওলাই অহা একে একে। আৰু ইয়াত কিমান দিনলৈকে থাকিব আপুনি? মই 24লৈকে থাকিম, 24ত মই লক্ষ্ণৌটো এটা যে কোৱা হয় যে এই যে অপেক্ষা, এই 500 বছৰ অপেক্ষা, দীৰ্ঘকালীন অপেক্ষা আছিলে আৰু অৱশেষত ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হ'বলৈ গৈ আছে, অপেক্ষা বহু দীৰ্ঘদিনীয়া আছিল বুলি যেতিয়া আপোনাৰ ৰাম মন্দিৰ ডিস্পিউট হ'ল আপোনাৰ 1465, তেতিয়া আমাৰ বহুত হিন্দু মানুহ ইয়াতে বহুত শ্বহীদ হৈছে, বহুত মানুহ মৰিছে, ইয়াতে 14 লাখ মানুহ মৰিছে টোটেল। এতিয়ালৈকে কোনো নাজানে, কোনোবা 500 কয়, কোনোবা 1000 কয়, 14 লাখ মানুহ হিন্দু মৰিছে ইয়াত। আমাৰ প্ৰথম যেতিয়া ডিষ্ট্ৰয় কৰিছিলে আমাৰ মন্দিৰ ডিষ্ট্ৰয় কৰোঁতে তাতেই আমাৰ কমচে কম 3 লাখ মানুহ এট এ টাইম মৰিছে হিন্দু মানুহ। আজি আমি জয় হৈছোঁ, এইটোতো কোনো কথা, এইটো ঝাঁকি হয়। আৰু বৃন্দাবন আৰু কাশীটো বাকী আছে, এইষাৰ কথা আমি বেলেগৰ মুখতো শুনিছোঁ। ধন্যবাদ, আমাক লাপি আমি আপোনাক লগ পালোঁ। আৰু এখেত আহিছে বাৰু সুদূৰ গুৱাহাটীৰ পৰা, তেখেত আহিছে, লগ পালোঁ তেখেতক। আৰু আমি কিছু সময় পিছতে যিসকল গুৱাহাটীৰ পৰা ধৰ্মগুৰুসকল আহিছে প্ৰাঞ্জল, আমি তেওঁলোকৰ সকলোৱে তেওঁলোকৰ সৈতেও আমি কথা পাতিবলৈ সক্ষম হ'ম, বিশেষকৈ সত্ৰাধিকাৰসকলৰ সৈতে। মাজুলীৰ পৰা সত্ৰাধিকাৰ প্ৰায় 15গৰাকী সত্ৰাধিকাৰ আহিছে, 15-20গৰাকী সত্ৰাধিকাৰৰ উপৰি প্ৰায় 25জনীয়া দলটোত কবিগুৰু এক্সপ্ৰেছেৰে তেওঁলোক আহিছিলে। আৰু তেওঁলোকৰ লগত বহুকেইঠাইৰ ধৰ্মগুৰুসকলো আহিছে। এতিয়া ইয়াত আন কিছু ব্যক্তি আছে, মই আমাৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচী সম্পৰ্কে কিছু তথ্য আহি পৰিছে, আমি সেইখিনি তথ্য আপোনালোকক জনাম। কিন্তু তাৰ পূৰ্বে আপোনাৰ যে হম গুজৰাট চে আয়ে, গুজৰাট চে আয়ে, কেছা লাগে? বহুত আচ্ছা মাহল, বহুত আচ্ছা, ইতনা ৰাম মন মঙ্গে। হম লোক জো কল ৰাম লালা কা মন্দিৰ কা উদ্ঘাটন হোৱেগা, হম লোক উসমে 15 টন চিক্কি প্ৰসাদ লায়ে, জো কল হম লোক হম তো গুজৰাট চে 15 টন চিক্কি প্ৰসাদ লায়ে, চিক্কি প্ৰসাদ লায়ে। হ্যাঁ, কিস দিন চড়ায়েঙ্গে? হ্যাঁ, ভগবান কা মন্দির মে ভোগ ধরায়েঙ্গে, ফির বাদ মে 4.5 লাখ প্যাকেট লায়ে হম লোক গুজরাট সে। ও কল জেসা মন্দির কা উদ্ঘাটন হো গয়া, ও প্রসাদ বাটি জায়েগি, হমকো
हाँ सबको सबको 15 टन आप लोग कैसे लाए? हाँ कंटेनर लाए, बड़ा कंटेनर लाए, 15 टन का कंटेनर लाए। वही पे बना के लाए? हाँ वही पे बना के, पूरा निरीक्षण किया हमने पूरा जिम्मेदारी के साथ। आपने आपका संगठन कुछ संगठन से? हाँ संगठन प्रेरणा पीठ तीर्थधाम जो यहाँ से संगठन है हम लोग का उधर से, जो वो 550 साल से जो अखंड ज्योत चल रही, दिया जल रहा है 550 साल हो गया, वहाँ से हम आए, उनके भक्त हम लोग। পীঠস্থানৰ পৰা আহিছে, সুদূৰ গুজৰাটৰ পৰা আহিছে আৰু তেখেতসকলে 15 টন প্ৰসাদ আনিছে, বিশেষকৈ এই প্ৰসাদ আৰু কিছু পেকেট কৰি আনিছে। উদঘাটন হোৱাৰ পিছত, ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ পিছত এই যি পেকেট ইয়াত বিতৰণ কৰা হ'ব। বাবাজী আপ কাহাঁ সে আহে? হম ললিতপুৰ সে আহে। ললিতপুৰ কিতনা দূৰ হে জি? কাহাঁ হে ইয়াঁ পে উত্তৰ यहाँ पर हम अयोध्या आए हैं, राम जन्मभूमि के लिए आए हैं, देखने को आए, बड़ा अच्छा। दो चार दिन तो रहेंगे? हाँ जी हाँ, दो चार दिन रहेंगे। हाँ जी हाँ रहेंगे। हाँ ठीक है, अच्छा लग रहा है, बिल्कुल बहुत अच्छा लग रहा है। एलोक निजर मन भाव कैसे আমি অকণমান আৰু কিছু তথ্য দৰ্শকক দিবলৈ আমি যত্ন কৰিম প্ৰাঞ্জল, যে ইয়াত কি কি ধৰণৰ আয়োজন, বা বিশেষকৈ প্ৰাঞ্জল ইয়াত প্ৰধানমন্ত্ৰী পুৱা আহি পাব, প্ৰধানমন্ত্ৰী কাৰ্যসূচী পুৱা 10:25 প্ৰধানমন্ত্ৰী আহি উপস্থিত হবহি অযোধ্যা এয়াৰপৰ্টত, যি নতুন এয়াৰপৰ্ট অযোধ্যাৰ খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে। তাৰপিছত 10:45 তেখেত আহি উপস্থিত হবহি, তেখেতৰ বিশেষ হেলিকপ্টাৰে অযোধ্যাত অৱতৰণ কৰিব, আৰু তাৰপিছত 10:55 তেওঁ শ্ৰীৰাম জন্মভূমিৰ আগমন প্ৰধানমন্ত্ৰীগৰাকী। প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনৰ লগতে তেওঁ যিহেতু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে তেওঁ ইয়াতো কিছু কাৰ্যসূচীত ভাগ ল'ব, চৰৈ ঘাটত, বিশেষকৈ সৰজ নদীৰ ঘাটত বিশেষকৈ কিছু আয়োজন কৰা হৈছে। এই গোটেইখিনি কাৰ্যসূচীৰ মাজেৰে 12:05 পৰা 12:55 ভিতৰত এই গোটেই কাৰ্যসূচীখিনি হ'ব। আৰু আমি দৰ্শকক কৈয়ে গৈছো যে এই গোটেই সময়ছোৱাখিনিৰ মাজৰ 84 ছেকেণ্ড খুব গুৰুত্বপূৰ্ণ, আৰু এই 84 ছেকেণ্ডৰ ভিতৰতে গোটেই মূল কামখিনি হ'ব। লগতে প্ৰায় 1 বজাত প্ৰধানমন্ত্ৰীগৰাকীয়ে এক কাৰ্যসূচীত তেওঁ ভাগ ল'ব, কিছু সমাৰোহ জাতীয় কিছু আয়োজন আছে, সেই সামাজিক অনুষ্ঠান এটাত তেওঁ ভাগ ল'ব। আৰু ইয়াৰ উপৰিও আজিও কিছু অনুষ্ঠান আছে। হয় হয় প্ৰাঞ্জল, আমি জনাই গৈ থাকিম এই ধৰণে। নিশ্চয় নিশ্চয় জনাই গৈ থাকিব, আৰু বৰ সুন্দৰ এক পৰিৱেশ আমি দেখিবলৈ পাইছোঁ। আপুনি আমাৰ ফটো সাংবাদিক প্ৰভা সিঙৰ সৈতে সেইখিনি স্থান পৰিভ্ৰমণ কৰি থাকক, আৰু আপুনি অসমৰ পৰা যোৱা সত্ৰাধিকাৰসকলৰ কথা কৈছে, ইতিমধ্যে অসমৰ পৰা যোৱা বহু লোকক আপুনি তাত লগ পাইছে, কিন্তু সত্ৰাধিকাৰসকলৰ সৈতেও আমি পোনপটে অসম প্ৰচাৰত আপোনাৰ জৰিয়তে কিছু কথা পাতিম। আপুনি তেওঁলোকৰ কাষলৈ যাওক, পৰৱৰ্তী সময়ত আমি পুনৰ যোগাযোগ স্থাপন কৰিম। এয়া হৈছে অযোধ্যাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ। লগতে আমি ষ্টুডিঅ' মজিয়াতো কাইলৈৰ প্ৰাণ প্ৰতিষ্ঠা সন্দৰ্ভত আলোচনা কৰিম। প্ৰধানমন্ত্ৰীৰ বৃহৎ কাৰ্যসূচী সন্দৰ্ভতো আমি জনাইছোৱেই, আৰু আগন্তুক সময়ত আৰু কেতবোৰ নতুন নতুন কাৰ্যসূচীৰ খবৰ আহিব আমালৈ, আমি সেইবোৰো জনাই থাকিম। কিন্তু এইখিনিতে চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে, অতি সোনকালে উভতি আহিম।